নমস্কাৰ টিপস অফ মিডুললৈ স্বাগতম জনাইছো অন্যটা ভিডিঅলৈ আচ্ছা আপুনি কবচোন আপোনাৰ কেতিয়াবা আপলোড কৰা ভিডিও এটা আগতে আপলোড কৰা ভিডিও এটা কিবা কাৰণবশতঃ আপোনাৰ ডিলিট কৰিবলৈ মন গৈ আছে নেকি বা ডিলিট কৰিবলগীয়া হৈ আছে নেকি এনেকুৱা ধৰণৰ হৈ যায় কেতিয়াবা আমি ভিডিওটো আপলোড কৰি দিলো আৰু কিবা কিবি কাৰণত সেই ভিডিওটো আমি ডিলিট কৰিবলগীয়া সম্ভাৱনা আহি যায় বা কৰিবলগীয়া কাৰণ আহি যায় এই কাৰণটো এটো কাৰণে আহে সাপোজ হয়তো আমি বেলেগৰ কন্টেন্ট এটা আনি ইয়াত দি ৰাখিলো এতিয়া মনিটৰাইজৰ কথা আহি পৰিছে তাৰ পিছতে অন্যান্য কথা আহি পৰে এনেকুৱা ধৰণৰ বিভিন্ন কাৰণ আহি পৰে তেতিয়া আমি ভিডিওটো ডিলিট কৰিবলগীয়া কাৰণটো আহি পৰে এতিয়া ভিডিওটো যদি ডিলিট কৰি দিও ইমপ্ৰেছনত প্ৰভাৱ পৰিব গতিকে আপুনি মানে ইমান হুনকালে চিন্তা চৰ্চা নকৰাকে আপুনি ভিডিওটো ডিলিট কৰি নিদিব ডিলিট কৰিলে আপোনাৰ চেনেলটোত প্ৰভাৱ পৰি যাব পাৰে বেয়া প্ৰভাৱ পৰি যাব পাৰে এই কথাটো মই ক'বলৈ বিচাৰিছো এতিয়া আপুনি চাব আপোনাৰ চেনেলটো যেটো ইমপ্ৰেছন আহি আছে আপুনি ডেইলি ভিডিও দি আছে গৈ আছে আপোনাৰ চেনেলটোৱে এটা ধুনিয়া গ্ৰো কৰি গৈছে আৰু লগে লগে আপোনাৰ ইমপ্ৰেছনো বাঢ়ি গৈ আছে আৰু চেনেলটো যেতিয়া আপোনাৰ টোটাল ইমপ্ৰেছনটো বাঢ়ি গৈ থাকিব তেতিয়া আপোনাৰ গুটে চেনেলটো ওয়াচ টাইমো বাঢ়ি গৈ থাকিব কথাটো গম পাইছেনে ইমপ্ৰেছন যিমান যাব ক্লিক থ্ৰু ৰেট হিমান বাঢ়িব আৰু ক্লিক থ্ৰু ৰেট বহাৰ লগে লগে ওয়াচ টাইমটো বাঢ়ি গৈ থাকিব যদি হঠাতে ভাইৰেল হোৱা ভিডিও এটা আপুনি যদি ডিলিট কৰি দিয়ে ইমপ্ৰেছনত প্ৰভাৱ পৰি যাব ইমপ্ৰেছন আপোনাৰ ডাউন আহি যাব আৰু ইমপ্ৰেছন ডাউন আহি গলে আপোনাৰ চেনেলটো আকৌ হেতু পৰ্যায় পাবলৈ যথেষ্ট সময় লাগিব কাৰণ যেটো ভিডিও আপুনি ডিলিট কৰিব হে ভিডিওটো আপোনাৰ ভাইৰেল আছিল যথেষ্ট ভিউজ আছিল তাত ভাল ইমপ্ৰেছন আছিল আৰু ওয়াচ টাইমো আছিল গতিকে আপোনাৰ চেনেলটোত প্ৰভাৱ পৰিব তাৰ বেয়া প্ৰভাৱটো পৰিব গতিকে যিকোনো এটা ভিডিও মানে হততে ডিলিট নকৰিব ইয়াক অকনমান আমি চাবলগীয়া হ'ব চাই মেলিহে ইয়াক ডিলিট কৰিব লাগিব উদাহৰণস্বৰূপে মই আপোনালোকক দেখাইছো স্ক্ৰিন ৰেকৰ্ড কৰি এতিয়া এক্সাম্পল হিচাপে মই এই চেনেলটো দেখাইছো এই চেনেলটোত আপুনি যদি এনালাইসিছত যায় ইয়াত গলে চাওক মেইন চেনেলটোত ৰিচত টোটাল ইমপ্ৰেছন আছে 89 মিলিয়ন আৰু বাকিখিনি আপুনি চাই লওক এটো হল টোটাল চেনেলটো আৰু এটা ভিডিও সাপোজ মই এই ভিডিওটো ডিলিট কৰিম ইয়াৰ যদি এনালাইজত যাও ইয়াৰ ইমপ্ৰেছন আছে 53.6k এটো এই ভিডিওটো যদি মই ডিলিট কৰি দিও তেতিয়া কি হ'ব টোটাল ইমপ্ৰেছনৰ পৰা এই ভিডিওটোৰ ইমপ্ৰেছনটো কমি আহিব এই টোটালটোৰ পৰা ভিডিওটোত থকা ইমপ্ৰেছনটো কমি যাব কমি যোৱাৰ লগে লগে চেনেলটোত প্ৰভাৱ পৰিব ভাবিছক 53k ইমান ইমপ্ৰেছন কমি যাব গতিকে চেনেলটোত যথেষ্ট প্ৰভাৱ পৰি যাব প্ৰভাৱ পৰাৰ লগে লগে এই 53k কমি গুছি যাব 53k কমি গলে টোটাল ইমপ্ৰেছনৰ পৰা যথেষ্ট কমি যাব আৰু ওয়াচ টাইমো ঠিক তেনেকে কমি আহিব ক্লিক থ্ৰু ৰেট কমি আহিব এনেকুৱা হ'ব গতিকে যিকোনো ভিডিও ডিলিট কৰাৰ আগতে এই কথাটো চিন্তা কৰিব এতিয়া ভিডিও ডিলিট কেনেকে কৰিব ভিডিও ডিলিট কৰিবলৈ যেটো ভিডিও ডিলিট কৰিব তাৰ ইমপ্ৰেছন যিমান নতুনকে দিয়া ভিডিওটাৰ ইমপ্ৰেছন যদি হিমান আহে তেতিয়া আপুনি এই যেটো ভিডিও ডিলিট কৰিবলগীয়া আছিল হেতু আপুনি ডিলিট কৰিব পাৰে মই আপোনালোকক কোৱা ধৰণে আপুনি তেতিয়াই আপোনাৰ হে ভিডিওটো ডিলিট কৰিব যেতিয়া তেনেকুৱা এটা ভিডিওই তাৰ সমপৰ্যায়ৰ ইমপ্ৰেছন আনি দিব সেই ইমপ্ৰেছনটো যদি আনি দিব পাৰে তেতিয়া আপোনাৰ যেটো ডিলিট কৰিবলগীয়া হৈ আছে হে ভিডিওটো আপুনি ডিলিট কৰিব তেতিয়া আপোনাৰ চেনেলটো একেটা সমপৰ্যায়ত ৰৈ যাব যদি আপুনি আগত যেটো ডিলিট কৰিম বুলি ভাবি আছিল হেতু ভিডিও ডিলিট কৰিলে আৰু এটা লগত বুলে নতুনকে আপলোড কৰা ভিডিও এটা ডিলিট কৰিলে তেনেকুৱা কাম কোনো পধ্যে নকৰিব দুটা ভিডিও একেলগে ডিলিট নকৰিবই নতুনকে যেটো ভিডিও আপুনি আপলোড কৰিছে সেই ভিডিওটোৱে যদি এনেকুৱা এটা ইমপ্ৰেছন আনি দিছে যেটোৰ ইমপ্ৰেছন আপুনি ডিলিট কৰিবলগীয়া ভিডিওটোৰ সমান বা সমকক্ষ হৈছে তেতিয়া আপুনি ডিলিট কৰিবলগীয়া ভিডিওটো আপুনি ডিলিট কৰক কিন্তু ইমপ্ৰেছনটো হেই পুৰণা ভিডিওটোৰ সমান নতুন ভিডিওটোত আহিবলৈ দিয়ক তেতিয়াহে আপুনি ডিলিট কৰক নহলে চেনেলটোত প্ৰভাৱ পৰিব চেনেলটোত প্ৰভাৱ পৰাৰ লগে লগে আপোনাৰ ওয়াচ টাইম কমি যাব ইমপ্ৰেছন কমি যাব বিভিন্ন ধৰণৰ সমস্যা দেখা দিব
আৰু আপুনি চেনেলটো ডাউন হৈ গৈ থাকিব ইউটিউবৰ এলগৰিদমে আৰু এটা কথা কয় যিটো চেনেলৰ ইমপ্ৰেছন বাঢ়ি থাকে এই নীলা টিকডাল দেখাইছো যে সেইডাল বাঢ়িলে বাঢ়িয়ে গৈ থাকে আৰু যাৰ কমিব সি কমিয়ে গৈ থাকিব অৰ্থাৎ তাৰ ইউটিউবৰ তাৰ জাৰ্নিটো বেয়া হৈ গৈ থাকিব যাৰ ভাল হয় ভালেই হৈ গৈ থাকে ইয়াৰ পিছত মই আৰু এটা আপোনালোকক ভিডিঅ' দেখাম এটা ভিডিঅ'ত কেনেকৈ চেনেল মনিটৰাইজ আৰু ৱাচ টাইম গোটাই ল'লে 4000 ঘণ্টা ৱাচ টাইম আৰু 1000 ছাবস্ক্ৰাইবাৰ এতিয়াতো বহুত আছে গোটাই ল'লে কি বস্তুটোৱে তাত ক্ৰিয়া কৰি এনেকুৱা কৰিলে এই ইমপ্ৰেছন এই বস্তুবোৰেও তেনেধৰণে ক্ৰিয়া কৰে গতিকে খুব সাৱধান যেতিয়া আপুনি এটা ভিডিঅ' ডিলিট কৰিব মই কোৱা কথাখিনি চাই চিতিহে আপোনালোকে সেই ভিডিঅ'টো ডিলিট কৰিব এনেকুৱা ধৰণৰ টিপছবোৰ যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো আৰু যদি মোৰ ফেচবুক পেজত চাই আছে তেনেহ'লে লাইক বুটামটো টিপি ফ'ল' কৰিবলৈ নাপাহৰিব আজিলৈ ইমানটোৱে সামৰিছোঁ ধন্যবাদ